Hello everyone, Namaskar. Today I am going to show recipe video. I am going to show you how to make a creation. Today I am going to make a very tasty badamor chutney. আপুনি কেতিয়াবা বাদামৰ চাটনি খাইছেনে কমেন্ট কৰি নিশ্চয় জনাব আৰু যদি কেতিয়াও খোৱা নাই তেতিয়াহলে নিশ্চয় এই ধৰণে এবাৰ ট্ৰাই কৰি চাব বহুত বেছি ভাল লাগে খাবলৈ বহুত টেস্টি হয় বাদামৰ চাটনি বনাবলৈ একেবাৰে সহজ হয় আৰু বেছি ইনগ্ৰেডিয়েন্টছো নালাগে পটককে ৰেডি হৈ যায় গতিকে বলক এতিয়া বাদামৰ চাটনি বনাবলৈ আৰম্ভ কৰো প্ৰথমতে মই একাপ বাদাম লৈছো আৰু বাদামখিনি অলপ গৰম কৰি লম গটিকে গৰম কেৰাহি এটাত বাদামখিনি দি দিলো আৰু এইখিনি এতিয়া কম জুইত ৰাখি হুকানে এনেকৈ অলপ ভাজি লম বাদামখিনি ভজাৰ পিছত ওপৰৰ ৰঙা বাকলিখিনি অলপ গুচাই লৈছো আৰু ইয়াত মই লৈছো অলপ ধনিয়া পাত 3 ফুটা নহৰু আৰু 2টা কেঁচা জলকিয়াৰ পৰিমাণটো আপুনি হুৱাদ অনুহৰি দিব পাৰে এতিয়া মিক্সিৰ জাৰ এটাত বাদামখিনি দি দিম একেলগে মই নহৰু জলকীয়া আৰু ধনিয়া পাতখিনিও দি দিম তাৰ পিছত অলপ নিমখ দিছো হুৱাদ অনুহৰি আপুনি নিমখৰ পৰিমাণটো দি দিব আৰু এসামুচ মিঠাতেল দিছো এইখিনি এতিয়া ভালদৰে গ্রাইন্ড কৰি লম অলপ সময় গ্রাইন্ড কৰাৰ পিছত এয়া চাও ভালকৈ এইখিনি গ্রাইন্ড হোৱা নাই গটিকে ইয়াত মই সামান্য পৰিমাণত পানী দি দিম কিন্তু পানীৰ পৰিমাণটো বেছি কৰিও দি নিদিব অলপ পানী দিলে ভালকৈ গ্রাইন্ড হ'ব স্মুথ পেস্ট এটা হ'ব এয়া সব ধুনিয়াকৈ গ্রাইন্ড হৈ গ'ল আৰু আমাৰ বাদামৰ চাটনি ৰেডি হৈ গ'ল এইখিনি এতিয়া পৰিবেশন কৰিবলৈ বাটি এটাত উলিয়াই লম আৰু যদি আপুনি বিচাৰে বাটিত উলিয়াই লোৱাৰ পিছত নিমখ আৰু তেল দি পেলাই মিক্স কৰি ল'ব পাৰে কিন্তু মই একেবাৰতেই গ্রাইন্ডাৰ জাৰটো দি দিছো গতিকে এতিয়া পৰিবেশন কৰিবলৈ ৰেডি হৈ গ'ল আমাৰ টেস্টি আৰু হেলদি বাদামৰ চাটনি কেনেকুৱা পালে আজিৰ এই বাদামৰ চাটনিৰ ৰেচিপিটো আশা কৰিছো আপোনালোকে ভাল পালে আৰু দেখিলেনে ইমান সহজতে ইমান কম সময়ৰ ভিতৰত আৰু একেবাৰে কম ইনগ্ৰেডিয়েন্টছ ব্যৱহাৰ কৰি আমি এই চাটনি বনাব পাৰোঁ আৰু খাবলৈতো ক'বই নালাগে বহুত বেছি টেষ্টি হয় আপুনি এই ধৰণে বাদামৰ চাটনি বনাই ভাতৰ লগত ৰুটি লুচি পুৰি পৰঠা আদি ইত্যাদি ইত্যাদি আদিৰ লগত খাব পাৰে খুবেই ভাল লাগে খাই আৰু আচলতে চাটনি বুলি ক'লে আমি কেঁচা চাটনিটোহে বেছি খাই ভাল পাওঁ কেঁচাকৈ বনালে বেছি ভাল লাগে তথাপিতো মই বাদামখিনি অলপ যিহেতু সেমেকা হৈ থাকে গতিকে অলপ শুকানে ভাজি লৈছোঁ এতিয়া বাদামৰ কেঁচা ভাৱটো নাথাকে গতিকে আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ আশা কৰিছোঁ আপোনালোকে ভাল পালে কেনে পালে নিশ্চয় জনাব লগতে এই ধৰণে এবাৰ বাদামৰ চাটনি বনাই ট্ৰাই কৰি চাব খাই কেনে পায় সেয়াও জনাব লগতে ভিডিঅ'টো যদি ভাল পালে ৰেচিপিটোও যদি ভাল পালে নিশ্চয় লাইক কৰিব সকলোলৈকে শ্বেয়াৰ কৰি দিব আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে একে ক্রিয়েশ্যন ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব সকলোকে বহুত বহুত ধন্যবাদ জনাইছোঁ আন এটি নতুন ৰেচিপি ভিডিঅ'লৈ সোনকালে পুনৰ লগ পাম বাই বাই